নমস্কাৰ বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক এনেকুৱা এটা অনলাইন প্লেটফৰ্মৰ কথা ক'ম বা এনেকুৱা এটা সাৰ্চ ইঞ্জিনৰ কথা ক'ম যিটো অনলাইন প্লেটফৰ্মে গুগলতকেও সাংঘাতিকভাৱে কাম কৰে। আপোনাৰ মনত অহা যিকোনো প্ৰশ্নৰ উত্তৰ 1-2 ছেকেণ্ডৰ ভিতৰতে দিব পাৰে। আপোনালোকৰ হোমৱৰ্ক কৰি দিব পাৰে, টান অংকৰ সমাধান কৰি দিব পাৰে, আপোনাক প্ৰফেচনেল বায়'ডাটা বনাই দিব পাৰে, যিকোনো ধৰণৰ এছে ষ্টৰি বনাই দিব পাৰে, জেনেৰেল নলেজ, কাৰেণ্ট এফেয়াৰ্ছ, ৰিজনিং সকলো ধৰণৰ প্ৰশ্নৰ উত্তৰ দিব পাৰে। মুঠতে বন্ধুসকল, কম্পিটিটিভ এক্সাম দিয়া সকলৰ বাবে বা ছাত্ৰ ছাত্ৰীসকলৰ বাবে ই এটা বহুত উপকাৰী অনলাইন প্লেটফৰ্ম হয়। বন্ধুসকল, ইয়াৰ নাম হ'ল ChatGPT। বন্ধুসকল, আচলতে এই ৱেবছাইটটোৰ নাম ChatGPT নহয়, ইয়াৰ নাম হ'ল OpenAI.com আৰু ইয়াৰ ভিতৰত চাট কৰাৰ যিটো মডেল আছে সেইটোকে ChatGPT বুলি কোৱা হয়। ইয়াত জিপিটিৰ ফুল ফৰ্ম হ'ল জেনেৰেটিভ প্ৰি-ট্ৰেইন ট্ৰেন্সফৰ্মাৰ। বন্ধুসকল, ইয়াক মই গুগলতকেও সাংঘাতিক বুলি এই কাৰণতে কৈছো যে চাব, যেতিয়া আপোনালোকে কোনো এটা প্ৰশ্ন গুগলত চাৰ্চ কৰে তেতিয়া গুগলে কি কৰে, সেই প্ৰশ্নৰ উত্তৰটো কোনো ব্যক্তি বা কোনো প্ৰতিষ্ঠান বিলাকে যি ধৰণে আপলোড কৰি থৈছে সেই ৰিজাল্টসমূহ আমাৰ আগত দাঙি ধৰে আৰু তাৰ পৰা আমি বাছি আটাইতকৈ বেষ্টটো ল'ব লাগে। অৰ্থাৎ গুগলে আমাক অকল চাৰ্চ কৰি আনে দিয়া ৰিজাল্টসমূহ দেখাই দিয়ে, কিন্তু ChatGPTয়ে কি কৰে, আনৰ উত্তৰসমূহ চাৰ্চ কৰি তাত এনালাইচিছ কৰি তাৰ পৰা আপোনাক এটা নিজা হিচাপত উত্তৰ বনাই দিয়ে, যিটো ইউনিক হয়। এই কামখিনি মাত্ৰ 1-2 ছেকেণ্ডৰ ভিতৰতে হয়, যাৰ কাৰণ এই কামটো কৰে AI টেকনলজিয়ে। বন্ধুসকল, AI মানে কি আপোনালোকেতো জানেই, আৰ্টিফিচিয়েল ইণ্টেলিজেন্স। এই AI আনৰ উত্তৰসমূহ এনালাইচিছ কৰি নিজাকৈ বনাই দিয়ে। অকল প্ৰশ্নৰ উত্তৰ বুলিয়ে নহয়, আপোনালোকৰ বাবে ই ছেকেণ্ডৰ ভিতৰতে বায়'ডাটা বনাই দিব পাৰে, আনকি ৱেবছাইটৰ বাবে কোডিং কৰি দিব পাৰে। কেৱল কপি পেষ্ট কৰিলেই হৈ গ'ল। ই ভূতৰ কাহিনী, প্ৰেমৰ কাহিনী সকলো বনাই দিব পাৰে, তাকো ইউনিক কৰি বনাই দিব পাৰে। বন্ধুসকল, ইয়াক কেনেকৈ লগইন কৰে বা কেনেকৈ ব্যৱহাৰ কৰে মই দেখাই দিছো। প্ৰথমতে আপোনালোকে গুগলটো অপেন কৰক, তাত লিখক ChatGPT। এইদৰে লিখি চাৰ্চ কৰাৰ লগে লগে আপোনালোকে এটা ৱেবছাইট দেখা পাব। ইয়াত দেখিছে নিশ্চয় OpenAI.com। আপোনালোকে ইয়াতে ক্লিক কৰক। বন্ধুসকল, ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে এইদৰে দেখা পাব। এতিয়া এই লগইনত ক্লিক কৰি আপোনাৰ যিকোনো গুগল একাউণ্ট এটাৰ লগত লগইন হৈ লওক। তাৰ পাছত আপোনালোকে এইদৰে চাট অপশ্যনত যাওক। তাত ক্লিক কৰাৰ পাছত আপোনালোকে তলফালে দেখাই পাব, ইয়াতে চাট কৰা ছেকশ্যনটো দেখাই পাব। ইয়াত আপোনালোকে যিকোনো ধৰণৰ প্ৰশ্ন লিখি এবাৰ চাৰ্চ কৰি দিয়ক। তাৰ পাছত আপোনালোকে ইয়াত উত্তৰবিলাক পাই যাব। মই ইয়াত দেখাই দিছো, চাব, হোৱাট ইজ বৈদিক এষ্ট্ৰলজি ইন হিন্দী। আপোনালোকে এতিয়া চাওক, ই কিমান সোনকালে ইয়াৰ উত্তৰ মোক দি দিছে। বন্ধুসকল, আশা কৰিছো আপোনালোকেও এই OpenAI দিয়া সুবিধাসমূহ গ্ৰহণ কৰি ইয়াৰ পৰা উপকৃত হ'ব বা কম্পিটিটিভ এক্সামসমূহ ক্ৰেক কৰিব পাৰিব। যদিহে আজিৰ এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল বা ইয়াৰ পৰা অলপ হ'লেও উপকৃত হোৱা বুলি ভাবিলে, তেন্তে প্লিজ ভিডিঅ'টোত আপোনালোকে লাইক কৰক, কমেণ্ট কৰক আৰু এই ভিডিঅ'টো আপোনাৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰক। ধন্যবাদ।